কেৰালাত এতিয়া নিপাৰ সন্ত্ৰাস। নিপাই আগ্ৰাসী ৰূপ ধাৰণ কৰিছে কেৰালাত আৰু কেৰালাৰ এই আতংক এতিয়া সমগ্ৰ দেশজুৰি বিয়পি পৰিছে। সমগ্ৰ দেশতে এতিয়া নিপাৰ আতংক, কাৰণ এই নিপা ক'ভিডতকৈ বহু গুণে ভয়ানক আৰু বহু গুণে মাৰাত্মক। হয়, আপুনি ঠিকেই শুনিছে, ক'ভিডতকৈ বহু গুণে মাৰাত্মক নিপা ভাইৰাছ। এই মুহূৰ্তত কিছু তথ্য সন্মুখলৈ আহিছে নিপা ভাইৰাছৰ চৰিত্ৰ সম্পৰ্কত। কেনেকুৱা চৰিত্ৰৰ এই নিপা ভাইৰাছ? ইণ্ডিয়ান কাউন্সিল অৱ মেডিকেল ৰিচাৰ্চ অৰ্থাৎ আই চি এম আৰে এক সূত্ৰত প্ৰকাশ কৰিছে যে ক'ভিডতকৈ বহু গুণে মাৰাত্মক এই নিপা ভাইৰাছ। যদি ক'ভিডৰ মৰ্টেলিটি ৰেট, মৃত্যুৰ হাৰ মাত্ৰ 2-3% আছিল, তাৰ পৰিৱৰ্তে কিন্তু নিপা ভাইৰাছৰ ক্ষেত্ৰত মৃত্যুৰ হাৰ, মৰ্টেলিটি ৰেট প্ৰায় 70%, 40-70% নিপা ভাইৰাছৰ মৰ্টেলিটি ৰেট। গতিকে ভাবক কিমান মাৰাত্মক ক'ভিডতকৈ এই নিপা ভাইৰাছ। ক'ভিড বুলি ক'লেই এটা আতংকৰ ছবি সন্মুখলৈ আহে। 2020-2022 যি সময় সমগ্ৰ বিশ্ববাসীয়ে পাৰ কৰিছে ক'ভিডৰ লগত, যি ক'ভিডে সমগ্ৰ বিশ্বৰ অৰ্থনীতি তছনছ কৰি পেলাইছে, যি ক'ভিডে লাখ লাখ লোকৰ প্ৰাণ কাঢ়িছে, সেই আতংকময় সেই বিভীষিকাময় ছবিখনেই মনলৈ আহে ক'ভিড বুলি ক'লে। কিন্তু সেই ক'ভিডৰ বিভীষিকাতকৈও যেন ভয়ানক এই নিপা ভাইৰাছৰ বিভীষিকা। অৱশ্যে আই চি এম আৰে আন এটা কথা প্ৰকাশ কৰিছে, যদিও মৰ্টেলিটি ৰেট ক'ভিডতকৈ যথেষ্ট বেছি, বহু পৰিমাণে বেছি, বহু গুণে বেছি, কিন্তু ইয়াৰ সংক্ৰমণৰ হাৰ ক'ভিডতকৈ কম। ক'ভিড যেনেদৰে খুব সোনকালে, অতি শীঘ্ৰেই ইজনৰ পৰা সিজনৰ গালৈ বিয়পি গৈছিল, সংক্ৰমণ হৈছিল, সেই সংক্ৰমণৰ হাৰ ক'ভিডতকৈ কম নিপা ভাইৰাছৰ ক্ষেত্ৰত। কিন্তু নিপা ভাইৰাছত মৰ্টেলিটি ৰেট যথেষ্ট বেছি, যি 40-70%। নিপা ভাইৰাছক কেনেদৰে ৰোধ কৰিব পাৰি এই ক্ষেত্ৰত ইতিমধ্যে বিভিন্ন ধৰণৰ পৰিকল্পনা গ্ৰহণ কৰিছে, বিভিন্ন গৱেষণা ইতিমধ্যে আৰম্ভ হৈছে। আই চি এম আৰৰ চিকিৎসকসকলে ইতিমধ্যে নামি পৰিছে এই ক্ষেত্ৰত ভেকচিন উৎপাদন কৰিবলৈ, ভেকচিন প্ৰস্তুতৰ ক্ষেত্ৰত উঠি পৰি লাগিছে আই চি এম আৰ। ইতিমধ্যে এই ক্ষেত্ৰত পৰিকল্পনা যুগুত কৰা হৈছে কেনেদৰে ভেকচিন প্ৰস্তুত কৰা হ'ব এই নিপা ভাইৰাছক ৰোধ কৰিবৰ বাবে। আৰু তাৰ মাজতে অষ্ট্ৰেলিয়াৰ পৰা বিচৰা হৈছে অতিৰিক্ত 20টাকৈ মনোক্লনেল এণ্টিবডি, যি মনোক্লনেল এণ্টিবডিৰ জৰিয়তে নিপা ভাইৰাছৰ চিকিৎসা কৰিব পৰা যায়, নিপা ভাইৰাছত আক্ৰান্ত ৰোগীৰ চিকিৎসা কৰা হয়। উল্লেখযোগ্য যে 2018 চনত যেতিয়া প্ৰথমে নিপাৰ আৱিৰ্ভাৱ হৈছিল কেৰালাত, সেই সময়ছোৱাতে অষ্ট্ৰেলিয়াৰ পৰা অনা হৈছিল এই মনোক্লনেল এণ্টিবডি, যাৰ জৰিয়তে চিকিৎসা প্ৰদান কৰা হয় নিপাত আক্ৰান্ত ৰোগীসকলক। এতিয়াও কেৰালাৰ হাতত অষ্ট্ৰেলিয়াৰ পৰা অনা 2018তে অনা সেই মনোক্লনেল এণ্টিবডি মজুত আছে, যাৰ জৰিয়তে এতিয়াও 10 গৰাকী ৰোগীক চিকিৎসা কৰিব পৰা যাব। কিন্তু এয়াই পৰ্যাপ্ত নহয় আৰু সেইবাবে অতিৰিক্ত 20টাকৈ মনোক্লনেল এণ্টিবডি অষ্ট্ৰেলিয়াৰ পৰা বিচাৰিছে আই চি এম আৰে তথা কেৰালা চৰকাৰে। গতিকে লক্ষণীয় হ'ব এই চিকিৎসা কেনেদৰে আগবাঢ়ি যায়, সেয়া এটা অন্যতম বিষয়। চিকিৎসাৰ ক্ষেত্ৰত যথেষ্টখিনি এতিয়া সাৱধানতা অৱলম্বন কৰিবলগীয়া হৈছে, কাৰণ এই পৰ্যন্ত কেৰালাত 7 শতাধিকে টেষ্ট কৰিছে। ইয়াৰ ভিতৰত আমি জনাইছোঁ 6জনৰ দেহত ধৰা পৰিছে নিপা ভাইৰাছ, য'ত 2জনে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে, শেহতীয়াকৈ পুনৰ আন এজন আক্ৰান্ত হৈছে, এতিয়াও চিকিৎসাধীন হৈ আছে আন 4জনকৈ লোকে, 2জনে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে মাৰাত্মক নিপা ভাইৰাছৰ আক্ৰান্ত হৈ। আৰু এই নিপা ভাইৰাছ হ'ল এবিধ জুনটিক ভাইৰাছ, যি জীৱ জন্তুৰ শৰীৰৰ পৰা মানুহৰ দেহলৈ বিয়পি পৰে বা সংক্ৰমণ হয়। জুনটিক ভাইৰাছ এই নিপা ভাইৰাছ, কিন্তু বাংলাদেশত যি ভেৰিয়েণ্ট ধৰা পৰিছিল নিপা ভাইৰাছৰ, এই ভেৰিয়েণ্ট কিন্তু মানুহৰ পৰা মানুহলৈ সম্প্ৰসাৰিত হৈছিল, মানুহৰ পৰা মানুহলৈ সংক্ৰমিত হৈছিল সেই ভাইৰাছ, সেই ভেৰিয়েণ্ট। গতিকে তেনেস্থলত পুনৰবাৰ কেৰালাত যিহেতু দেখা দিছে নিপা ভাইৰাছৰ আতংক, নিপা ভাইৰাছৰ সংক্ৰমণ এতিয়া লাহে লাহে বৃদ্ধি পাইছে, যাৰ বাবে অধিক সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। নিপা ভাইৰাছ প্ৰথমবাৰৰ বাবে মালয়েছিয়াত 1999 চনত ধৰা পৰিছিল, আৰু তেতিয়াই এক প্ৰকাৰ এক আতংকৰ সৃষ্টি কৰিছিল নিপা নামৰ এই ভাইৰাছবিধে মালয়েছিয়াত। অৱশ্যে 1999 চনৰ পৰা এই পৰ্যন্ত মালয়েছিয়াত আৰু নিপা ভাইৰাছৰ সংক্ৰমণৰ খবৰ অহা নাই। যি 1999 চনতে প্ৰথম নিপাৰ আৱিৰ্ভাৱ হৈছিল মালয়েছিয়াত, সেই তেতিয়াৰ পৰা আৰু এই পৰ্যন্ত সেই খবৰ মালয়েছিয়াত নাই।
এতিয়া কেৰালাত এই নিপা ভাইৰাছৰ সংক্ৰমণ এতিয়া লাহে লাহে বৃদ্ধি পাইছে। এই সংক্ৰমণ ৰোধ কৰাৰ বাবে সকলো ধৰণৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগে। স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জেও ইতিমধ্যে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে সকলোখিনি কথা সদৰি কৰি কৈছে। 8টাকৈ পঞ্চায়তক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে, বহুকেইখন গাঁও কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। তাত জৰুৰীকালীন সেৱাত বাহিৰে সকলো স্কুল কলেজ শিক্ষানুষ্ঠান অফিচ কাছাৰী সকলো বন্ধ ঘোষণা কৰা হৈছে যাতে নিপাৰ সংক্ৰমণ ৰোধ কৰিব পৰা যায়। মুঠৰ ওপৰত এক যুদ্ধংদেহী তৎপৰতা এতিয়া কেৰালা চৰকাৰে গ্ৰহণ কৰিছে নিপা ভাইৰাছৰ সৈতে যুঁজ দিবলৈ। আনহাতে চিকিৎসালয়সমূহতো বিশেষভাৱে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে যাতে কোনো ধৰণৰ ত্ৰুটি ৰৈ নাযায় চিকিৎসাৰ ক্ষেত্ৰত। চিকিৎসাকৰ্মীসকলেও ইতিমধ্যেই সংস্পৰ্শলৈ আহিছে, প্ৰায় 300 চিকিৎসাকৰ্মী এই আক্ৰান্তসকলৰ সংস্পৰ্শলৈ অহাৰ তথ্য লাভ কৰা হৈছে আৰু 700 তেজৰ নমুনা পৰীক্ষা কৰা হৈছে। তাৰ মাজত আমি ইতিমধ্যেই জনাইছোঁ 6 এই মাৰাত্মক নিপা ভাইৰাছত আক্ৰান্ত হৈছে, ইয়াৰে 2 ইতিমধ্যেই প্ৰাণ হেৰুৱাইছে। গতিকে এই নিপাৰ ভয়াৱহতা কেনেদৰে ৰোধ কৰিব পাৰি সেয়া এটা বৃহৎ প্ৰত্যাহ্বান এতিয়া। আৰু নিপাৰ আতংক এতিয়া সমগ্ৰ দেশজুৰি বিয়পি পৰিছে। এই নিপাৰ সংক্ৰমণ কেৰালাৰ পৰা যাতে আন ৰাজ্যলৈ দেশৰ আন প্ৰান্তলৈ বিয়পি নপৰে এই ক্ষেত্ৰতো কিছু সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু এই নিপাৰ সংক্ৰমণ কেৱল মানুহৰ মাজতেই নহয়, জীৱ জন্তুৰ ক্ষেত্ৰতো ব্যাপক ৰূপত সংক্ৰমণ হোৱাৰ আশংকা কৰা হৈছে। বিশেষকৈ গাহৰি যথেষ্ট পৰিমাণে সংক্ৰমিত হোৱাৰ আশংকা কৰা হৈছে। যদিহে গাহৰিৰ দেহত অতি ভয়াৱহ গতিত এই সংক্ৰমণ বৃদ্ধি পায় তেতিয়াহ'লে ব্যৱসায়ৰ ক্ষেত্ৰত এটা বৃহৎ লোকচানৰ সন্মুখীন হ'ব লাগিব ব্যৱসায়ীসকলে। গাহৰি পালকসকলে যথেষ্ট ব্যৱসায়িকভাৱে লোকচানৰ সন্মুখীন হ'ব লাগিব বুলিও এই মুহূৰ্তত আশংকা কৰা হৈছে। আৰু সেয়েহে এতিয়া এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ কেৰালা চৰকাৰে অহৰহভাৱে ICMRৰ সৈতে যোগাযোগত আছে। ইণ্ডিয়ান কাউন্সিল অৱ মেডিকেল ৰিচাৰ্চৰ সৈতে যোগাযোগত থাকি কেনেদৰে মনক্লনেল এণ্টিবডি লাভ কৰিব পাৰি এই সন্দৰ্ভত আলোচনা কৰি আছে কেৰালা চৰকাৰৰ স্বাস্থ্য বিভাগে। গতিকে ব্যক্তিগত হাস্পতালসমূহতো ইয়াৰ চিকিৎসা কৰিব পৰাৰ ব্যৱস্থাৰ ক্ষেত্ৰতো এই মুহূৰ্তত পদক্ষেপ গ্ৰহণ কৰিছে কেৰালা চৰকাৰে, কেৰালাৰ স্বাস্থ্য বিভাগে। গতিকে এক ভয়াৱহ ৰূপত এতিয়া আহি আছে নিপা, ক'ভিডতকৈ ভয়ানক বুলি ইতিমধ্যে ICMRে প্ৰকাশ কৰিছে এই বিস্ফোৰক তথ্য।